ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ চেনেল এক্সক্লুচিভেষ্ট ফৰ ইউলৈ স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম অনুশীলনী 12.2ৰ কুৱেশ্যন নম্বৰ 4টো। কুৱেশ্যন নম্বৰ 4টোত চোৱা কি দিয়া আছে, যে 10 চেণ্টিমিটাৰ ব্যাসাৰ্ধ এটা বৃত্তৰ এডাল জীয়াই, বৃত্তটোৰ ব্যাসাৰ্ধ বুলি কৈছে 10 চেণ্টিমিটাৰ, আৰু সেই বৃত্তটোৰ এডাল যিকোনো জীয়া কেন্দ্ৰত এটা সমকোণৰ সৃষ্টি কৰে, মানে জাৰডালৰ অপজিটত যিটো কোণ আছে কেন্দ্ৰৰ লগত সেইটো হৈছে সমকোণ। সমকোণ মানে কিমান ডিগ্ৰী? 90 ডিগ্ৰী কোণ, ঠিক আছে। এতিয়া আমাক কুৱেশ্যনটোত উলিয়াব দিছে কি, অনুৰূপ কুৱেশ্যন নম্বৰ 1ত দিছে গৌণ বৃত্তখণ্ড, কৈছে গৌণ বৃত্তখণ্ডটো উলিয়াব দিছে কুৱেশ্যন নম্বৰ 1ত, আৰু 2ত দিয়া আছে মুখ্য বৃত্তকলা কালি, দুইটা বেলেগ বেলেগ, এটা হৈছে গৌণ বৃত্তখণ্ড আৰু এটা আছে মুখ্য বৃত্তকলা। এতিয়া কুৱেশ্যনটো চোৱা কেনেকৈ কৰিব লাগে। আৰু এটা ইম্পৰ্টেণ্ট বস্তু দেই, পাই মান ইয়াত উল্লেখ কৰা আছে, কিমান দিয়া আছে, পাই ইজ ইকুৱেল 3.14 বুলি, ঠিক আছে। এতিয়া চোৱা অংকটো কেনেকৈ কৰিম। এতিয়া চোৱা, প্ৰথমে পিকচাৰটো আমি ঠিক কৰি ল'ব লাগিব, এইটো কেন্দ্ৰ আৰু কেন্দ্ৰটোৰ নাম দিছোঁ অ'। অ' বিন্দু কেন্দ্ৰ কৰি এটা বৃত্ত অঁকা হৈছে যাৰ ব্যাসাৰ্ধ আমাক দিয়া আছিলে 10 চেণ্টিমিটাৰ, ঠিক আছে। ব্যাসাৰ্ধ এডাল অ' এডাল ব্যাসাৰ্ধ হ'ব যাৰ মান দিয়া আছে 10 চেণ্টিমিটাৰ। এতিয়া আমাৰ যিডাল জাঁ দিছিলে, এইডাল জাঁডাল এ বি, ইয়াৰ যিটো এই জাঁডালে কেন্দ্ৰত কিমান ডিগ্ৰী কোণ সৃষ্টি কৰে বুলি কৈছে, 90 ডিগ্ৰী, হয়নে? মানে জাঁডালে অপজিটত যিটো কোণ আছে সেইডাল 90 ডিগ্ৰী, 90 ডিগ্ৰী হোৱাৰ লগে এডালডাল হ'ল অ' এডাল 10 চেণ্টিমিটাৰ, ঠিক তেনেকৈ অ' বিডালো ব্যাসাৰ্ধ, গতিকে এডালো কিমান হ'ব, 10 চেণ্টিমিটাৰ হ'ব, ঠিক আছে। এতিয়া কুৱেশ্যন নম্বৰ 1টোত আমাক উলিয়াব দিছিলে কি, গৌণ বৃত্তখণ্ড। বৃত্তখণ্ড মানে কি বাৰু, এই জীয়াডালে বৃত্তটোৰ লগত যিখিনি ঠাই ল'ব এইখিনি কোৱা হয় গৌণ বৃত্তখণ্ড। এতিয়া এই ডাঙৰটোক কোৱা হ'ব মুখ্য আৰু যিটো সৰু হ'ব সেইটো কোৱা হয় গৌণ। আমাক গৌণ সুধিছে, গতিকে আমি এই পাৰ্টটোৰ কাৰণে আমি কালি উলিয়াব লাগিব, ঠিক আছে। আৰু কুৱেশ্যন নম্বৰ 2ত দি আছিলে মুখ্য বৃত্তকলা, এইটো কেন্দ্ৰস্থ কোণ 90 ডিগ্ৰী, সেইকাৰণে কি হৈছে, এই সৰুটো হ'ব গৌণ আৰু যিটো ডাঙৰ হ'ব সেইটো হৈছে মুখ্য বৃত্তকলা, অৰ্থাৎ এই গোটেইখিনি ঠাইৰে যিটো ওলাব সেইখিনি হৈছে কি, মুখ্য বৃত্তকলা। আমি কুৱেশ্যন নম্বৰ 2ৰ কাৰণে এইটো কালি উলিয়াব লাগিব আৰু কুৱেশ্যন নম্বৰ 1ৰ কাৰণে ইয়াৰ কালি, ঠিক আছে। এতিয়া এইটো যদি 90 ডিগ্ৰী হয় তেতিয়াহ'লে গোটেইটো থাকে 360, অৰ্থাৎ 360ৰ পৰা 90 ডিগ্ৰী যদি আঁতৰাই দিওঁ তেতিয়াহ'লে আমি এই কোণটো পাম, হয়নে বাৰু? গতিকে 360ৰ পৰা 90 ডিগ্ৰীটো মাইনাছ কৰিলে আমি ইয়াৰ কাৰণে কোণটো পাই যাম, ঠিক আছে। ষ্টেপৰ কাৰণে আটাইতকৈ ইম্পৰ্টেণ্টটো দিয়া হৈছে, সেইটো দিয়া আছে, এইটো দিয়া আছেটো লিখাটো বিশেষ ইম্পৰ্টেণ্ট, আৰু ফৰ্মুলাটো, কাৰণটো কি হয় জানানে, কিবা কাৰণত যদি অংকৰ ষ্টেপকেইটা ভুলো হৈ যায় তেতিয়াহ'লে দিয়া আছে আৰু ফৰ্মুলাটো লিখিলে তোমালোকে 1 মাৰ্কছ পাই যাবা। কিন্তু এইখিনি দিয়া আছেটো যদি নিলিখা, ফৰ্মুলাটো যদিও নিলিখা, আৰু বাকী অংকটো কৰোঁতেও যদি ভুল হয় কেনেবাকৈ, তেতিয়াহ'লে এই 1 মাৰ্কছটো নাপাবা কিন্তু, ঠিক আছে। গতিকে কোনো কাৰণত ভুল নকৰাকৈ দিয়া যিখিনি দিয়া আছে সেইটো লিখাটো বিশেষ টান কথা নহয়, আৰু অংকটোত ইউজ হোৱা যিটো ফৰ্মুলা সেইটো লিখিবলৈ নাপাহৰিবা। এতিয়া চোৱা আমাক কি কি দিয়া আছে, দিয়া আছে বৃত্তটোৰ ব্যাসাৰ্ধ যিটো আমি আৰ বুলি ধৰি ল'ম সেইটো মান দিয়া আছে 10 চেণ্টিমিটাৰ, ঠিক আছে। আৰু কেন্দ্ৰস্থ কোণটো সমকোণ বুলি কৈছে, আৰু আমি জানো সমকোণ মানে হৈছে 90 ডিগ্ৰী, ঠিক আছে। এতিয়া এই বৃত্ত গৌণ বৃত্তখণ্ডটো উলিয়াবলৈ কাৰণে আমি প্ৰথমে কি উলিয়াব লাগিব, এই গোটেইখিনি কালি উলিয়াব লাগিব। এই গোটেইখিনি কালিৰ পৰা এই ত্ৰিভুজটো কালিটো আমি যদি বিয়োগ কৰি দিম তেতিয়াহ'লে আমি এই ঠাইখিনি পাম, হয়নে? ফাৰ্ষ্টতে এই বৃত্তকলাটো, এই বৃত্তকলাটোৰ নাম কি হ'ব, সৰু, সৰু কাৰণে ইয়াক কোৱা হয় গৌণ বৃত্তকলা। প্ৰথমে গৌণ বৃত্তকলাটো উলিয়াম, তাৰপিছত ত্ৰিভুজ, এই ত্ৰিভুজটোৰ কালি উলিয়াম, ঠিক আছে। এতিয়া চোৱা, গৌণ বৃত্তকলাৰ কালি আমি জানো ফৰ্মুলাটো আছিলে থিটা বাই 360 ইনটু পাই আৰ স্কুৱাৰ। এতিয়া কি হয়, থিটাৰ মান জানো আমি 90 ডিগ্ৰী, 90 ডিগ্ৰী বহুৱালোঁ বাই 360 ইনটু পাই মান আমাক দিয়া আছিলে 3.14 ইনটু আৰ স্কুৱাৰ, আৰ আছিলে 10 ইনটু 10 হ'ল, ঠিক আছে। এতিয়া চোৱা, 0টো আৰু 0টো কেঞ্চেল হৈ গ'ল, 9ৰে 36ক গ'ল 4 বাৰ, 4 times, তাৰপিছত 4ক যদি আমি 2ৰে হৰণ কৰোঁ তেতিয়া থাকিব 2, আকৌ সেই 2টোৱে আমি কিহক হৰণ কৰিব পাৰোঁ, 10ক হৰণ কৰিব পাৰোঁ, থাকিব 5। আকৌ ইয়াত যিটো 2 আছিলে সেই
টু টুয়ে টেনক যদি ডিভাইড কৰোঁ তেতিয়াহ'লে থাকিব কিমান ফাইভ, অৰ্থাৎ আমাৰ ওপৰত থাকিব ফাইভ ফাইভ আৰু থ্ৰী পইণ্ট ওৱান ফ'ৰ, এই গোটেইকেইটাক পূৰণ কৰি দিলে আমি কিমান পাম ছেভেণ্টি এইট পইণ্ট ফাইভ আৰু ইয়াৰ এককটো হ'ব চেণ্টিমিটাৰ স্কুৱাৰ। ঠিক আছে, নেক্সট আহিলে ত্ৰিভুজ এ বি অ', এই ত্ৰিভুজটোৰ কালি। এতিয়া চোৱা, ত্ৰিভুজ এ বি অ'ৰ কালি, এইটো যিহেতু সমকোণী ত্ৰিভুজ গতিকে ইয়াৰ ফৰ্মুলাটো কি হ'ব, সমকোণী ত্ৰিভুজ হোৱাৰ কাৰণে ইয়াৰ ফৰ্মুলাটো হ'ব হাফ ইনটু ভূমি পূৰণ উন্নতি। ঠিক আছে, এতিয়া হাফ আহিলে হাফ, ভূমি আৰু উন্নতি দুয়োটা টেন টেন, গতিকে হাফ ইনটু টেন পূৰণ টেন, তাৰপিছত দুইৰে দহক যাব পাঁচবাৰ, গতিকে এনচাৰটো থাকিব কিমান ফাইভ ইনটু টেন, গতিকে হ'ব ফিফটি ফিফটি চেণ্টিমিটাৰ স্কুৱাৰ। এতিয়া এই বৃত্তখণ্ডটো কালিৰ কাৰণে আমি কি কৈছিলোঁ, এই গোটেই বৃত্তকলাটোৰ পৰা ত্ৰিভুজটো বিয়োগ কৰিব লাগিব, হয়নে? এতেকে গৌণ বৃত্তখণ্ডৰ কালি সমান গৌণ বৃত্তকলাৰ কালি মাইনাছ ত্ৰিভুজ এ বি অ'ৰ কালি, মানে এই বৃত্তকলাটোৰ পৰা এই ত্ৰিভুজটো যদি বাদ দি দিওঁ তেতিয়াহ'লে আমি এইখিনি পাই যাম। এতিয়া গৌণ বৃত্তকলাৰ কালিটো আমি কিমান পাইছিলোঁগৈ ছেভেণ্টি এইট পইণ্ট ফাইভ, আৰু ত্ৰিভুজটোৰ কালি পাইছিলোঁগৈ কিমান ফিফটি, দুইটা মাইনাছ ছেভেণ্টি এইট পইণ্ট ফাইভ মাইনাছ ফিফটি, আৰু মাইনাছ গ'লে কিমান থাকিব টুৱেণ্টি এইট পইণ্ট ফাইভ চেণ্টিমিটাৰ স্কুৱাৰ। আৰু এইটোৱে আছিলে ফাৰ্ষ্ট পাৰ্টটোৰ এনচাৰ। এতিয়া ছেকেণ্ড পাৰ্টটোত আছিলে কি, মুখ্য বৃত্তকলা, আৰু মুখ্য বৃত্তকলাটো হ'ল এইখিনিৰ পৰা এইখিনিলৈকে, হয়নে? মুখ্য বৃত্তকলাটোৰ কাৰণে আমি কি কৰিব লাগিব চোৱা, মুখ্য বৃত্তকলাৰ কালি সমান সেই একেই থিটা বাই থ্ৰী ছিক্সটি ইনটু পাই আৰ স্কুৱাৰ। এতিয়া থিটাটো কিমান হ'ব চোৱা, এই গোটেই কোণটো হ'ব থ্ৰী ছিক্সটি, আৰু থ্ৰী ছিক্সটিৰ পৰা আমি নাইণ্টিটো বাদ কৰিব লাগিব ন, কাৰণ এইখিনি নাথাকেতো, ইয়াৰ পৰা ইয়ালৈহে আহিব, গতিকে থ্ৰী ছিক্সটিৰ পৰা কিমান মাইনাছ কৰিব লাগিব নাইণ্টি মাইনাছ কৰিব লাগিব। ঠিক আছে, এতিয়া চোৱা থিটাৰ ঠাইত আমি কি বহাম, থ্ৰী ছিক্সটি বাই নাইণ্টিয়ে বহাই দিম, থ্ৰী ছিক্সটি বাই নাইণ্টি ডিভাইডেড বাই থ্ৰী ছিক্সটি ইনটু পাই মান দিয়া আছে থ্ৰী পইণ্ট ওৱান ফ'ৰ ইনটু টেন ইনটু টেন। ঠিক তেনেদৰে থ্ৰী ছিক্সটিৰ পৰা নাইণ্টি গ'লে আমি পাওঁ টু ছেভেণ্টি ডিভাইডেড বাই থ্ৰী ছিক্সটি ইনটু থ্ৰী পইণ্ট ওৱান ফ'ৰ ইনটু টেন ইনটু টেন। এতিয়া কাটাকাটি কৰিম, কেনেকৈ কাটিম চোৱা, জিৰ' জিৰ' কেনচেল, নাইনে টুৱেণ্টি ছেভেনকো যায় আৰু থাৰ্টি ছিক্সকো যায়, নাইনে টুৱেণ্টি ছেভেনক গ'ল থ্ৰী টাইমছ আৰু থাৰ্টি ছিক্সক গ'ল ফ'ৰ টাইমছ। ঠিক আছে, আৰু ফ'ৰক টু দি ডিভাইড কৰিলে থাকিব টু, আৰু টুটোৱে ইয়াক কাটা গৈ থাকিব কিমান ফাইভ, তেনেকৈ এই টুটোৱে দহক গ'ল, দহক গৈ থাকিব কিমান ফাইভ, অৰ্থাৎ ওপৰত থাকিব কিমান ফাইভ ইনটু ফাইভ ইনটু থ্ৰী পইণ্ট ওৱান ফ'ৰ ইনটু থ্ৰী, আৰু এই গোটেইকেইটা পূৰণ কৰিলে আমি কিমান পাওঁ টু থাৰ্টি ফাইভ পইণ্ট ফাইভ কালি, গতিকে এককটো আহিব চেণ্টিমিটাৰ স্কুৱাৰ। ঠিক আছে, এতিয়া চোৱা আমাক যিটো উলিয়াব দিছে একদম শেষৰ ষ্টেপ, এই ষ্টেপটো লিখিবলৈ নাপাহৰিবা, মেট্ৰিক পৰীক্ষাত কি হয় এই ষ্টেপটো নিলিখিলে কেতিয়াবা স্কিপ কৰি আহে, এক্সাম বহীখন চেক কৰোঁতে কিবা কাৰণত ৰখি গৈ আকৌ দুই ঠাইত ওৱান মাৰ্কছহে দিব পাৰে, গতিকে লাষ্টত এই নিৰ্ণয় এই বস্তুটো লিখিবলৈ নাপাহৰিবা। ইয়াত লিখিব লাগিব চোৱা, নিৰ্ণয় গৌণ বৃত্তখণ্ডৰ কালি বুলি আছিলোঁ যাৰ মান পাইছিলোঁ টুৱেণ্টি এইট পইণ্ট ফাইভ চেণ্টিমিটাৰ স্কুৱাৰ, আৰু মুখ্য বৃত্তকলাৰ কালি যিটো আমি এইমাত্ৰ উলিয়ালোঁ সেইটো হ'ব কিমান টু থাৰ্টি ফাইভ পইণ্ট ফাইভ চেণ্টিমিটাৰ স্কুৱাৰ। এইটোৱে আছিলে কুৱেশ্যন নম্বৰ ফ'ৰৰ এনচাৰ। ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ, আৰু যদি ভিডিঅ'টো চাই ভাল পাইছা তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, আৰু নতুন নতুন ভিডিঅ'ৰ বাবে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'বা।